অসমত পুনৰ সক্ৰিয় হৈ উঠিছে হিন্দু সম্প্ৰদায়ৰ জাগৰণ। দেওবাৰে গুৱাহাটী সাহিত্য সভা ভৱনত অনুষ্ঠিত হয় হিন্দু যুৱ ছাত্ৰ পৰিষদৰ ৰাজ্যিক অভিৱৰ্তন। এই ৰাজ্যিক অভিৱৰ্তনখনত সঞ্চালক তথা দক্ষিণপাট গৃহাশ্ৰমী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীয়ে কয়, অন্য গোষ্ঠীৰ আগ্ৰাসনে আমাৰ ল'ৰা ছোৱালী, বোৱাৰী, ধৰ্ম, ভাষা, সংস্কৃতি সুৰক্ষিত নোহোৱা কৰিছে, যাৰ ফলত হিন্দু লোকসকলৰ ভৱিষ্যত সংকটৰ ফালে গতি কৰিছে। অভিৱৰ্তনত 20 জনৰো অধিক সত্ৰাধিকাৰ উপস্থিত থকাৰ লগতে নিৰ্দিষ্ট বক্তা হিচাপে উপস্থিত থাকে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ সমন্বয়ক প্ৰহ্লাদ যোশী, সাংস্কৃতিক আৰু পুৰাতত্ত্ব বিভাগৰ ভাস্কৰ বৰ্মা, হয়গ্ৰীৱ মাধৱ মন্দিৰৰ দলৈ শিৱপ্ৰসাদ শৰ্মাকে ধৰি আন বহু সমল ব্যক্তি। এই সভাতে হিন্দুত্ববাদী ৰাষ্ট্ৰৰ দাবী জনাই জনাৰ্দন গোস্বামীয়ে ভাৰতৰ সংস্কৃতিৰ ওপৰত ভিত্তি কৰি এখন পৃথক সংবিধান ৰচনাৰো দাবী জনাই কেন্দ্ৰীয় চৰকাৰক। শ্ৰী জনাৰ্দন দেৱ গোস্বামী অৰ্থাৎ মই নিজে মাজুলী সভাপতি, শ্ৰী বৰেণ বৈশ্য সাধাৰণ সম্পাদক হিচাপে লৈ এখন মুঠ 21 জনীয়া সমিতি, কেন্দ্ৰীয় সমিতি গঠন কৰে। আজিৰ অভিৱৰ্তনত সংস্কৃত ভাষাক ৰাষ্ট্ৰভাষা কৰিবলৈ কেন্দ্ৰীয় চৰকাৰক দাবী জনোৱাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হয়। হিন্দু যুৱ পৰিষদ অসমৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক মাধৱ দাসৰ আদৰণি ভাষণেৰে আৰম্ভ হোৱা অভিৱৰ্তনখনত জনাৰ্দন গোস্বামীক সভাপতি আৰু বলেন বৈশ্যক সাধাৰণ সম্পাদকৰ দায়িত্ব দি 21 জনীয়া পূৰ্ণাংগ কমিটি গঠন কৰা হয়। নিলয় ভট্টাচাৰ্য, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।